নমস্কাৰ, মোৰ নাম শ্ৰী পংকজ তামুলি, মোৰ ঘৰ বৰ্তমান মই ডক্টৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ডক্টৰ ভূপেন হাজৰিকা পৰিৱেশ কলা অধ্যয়ন বিভাগৰ পৰিৱেশ কলা বিভাগৰ বিভাগৰ আৰু এই সুযোগতে মই শ্ৰদ্ধাৰ নাজিৰাৰ ভগৱন্ত বৰাদেৱক ধন্যবাদ জনাইছোঁ। আপোনাসকলক এইদৰে সাক্ষাৎ পাবলৈ মই তেওঁলোকে মানে এই হিচাপতে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি বৰগীত ভাগত মোক পুনৰ সংগত কৰিব মোৰ ভাতৃ শ্ৰীমান দীপাংকৰ তামুলী আৰু বামত সংগত কৰিব মোৰ দেউতা শ্ৰীযুত প্ৰদীপ তামুলী কৃষ্ণ। আমি পৰিৱেশন কৰিবলৈ আগবাঢ়িছোঁ মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাৰ এভাগি বৰগীত ৰাগ বেলুৱাৰ পালক্ৰমে পৰিজাল দুমানি উৎকল আৰু ধৰমযোগ বৰগীত পৰিৱেশন কৰিবলৈ যাওঁতে অগণিতে ৰৈ যোৱা অপৰাধৰ ক্ষমা বিচাৰিছোঁ আৰু আমি বৰগীত ভাগি পৰিৱেশন কৰিবলৈ আগবাঢ়িছোঁ। Be in the Lord.
Shri Shri Madhavdev.